এক্সিডেণ্ট হৈ অহা নতুন এখন গাড়ীৰ সৈতে মোৰ আজি নতুন ভিডিঅ'টো বনাবলৈ লৈছোঁ। নমস্কাৰ, মই সুশান্ত। মোৰ ভিডিঅ' দেখিবলৈ পাইছে আজি মাৰুতি সুজুকি এখন বেলিনো, যিখন ফ্ৰণ্ট ছাইডটো কমপ্লিট এক্সিডেণ্ট হৈ আহিছে। যিহেতু মেজৰ এক্সিডেণ্ট, কমপ্লিট ফুল ডেমেজ হৈ আহিছে ফ্ৰণ্ট শ্ব'টো, আৰু ভিতৰত কমপ্লিট এয়াৰ বেগটো ওলাই গ'ল। যিহেতু ফ্ৰণ্ট শ্ব'টো কমপ্লিট ডেমেজ হৈ আহিছে, সেইবাবে এইখন গাড়ী আজি কাম ষ্টাৰ্ট কৰিবলৈ লৈছোঁ। ফাইনেলি গাড়ীখন মই ডিছমেণ্টেল কৰিবলৈ লৈছোঁ। যিহেতু ডিছমেণ্টেল নকৰাৰ আগলৈকে গাড়ীখনৰ কি পাৰ্টছ ভিতৰত ডেমেজ হৈ আছে একো গম পোৱা নাযায়, গতিকে অৰ্ডাৰ লগাবলৈ দিগদাৰ হয়। সেইবাবে মই গাড়ীখন ফাৰ্ষ্টতে ডিছমেণ্টেল কৰি লওঁ, আৰু ডিছমেণ্টেল কৰাৰ পিছত মই গাড়ীখনৰ কমপ্লিট অৰ্ডাৰটো লগাব পাৰিম, যাতে গাড়ীৰ পাৰ্টছবিলাক সোনকালে পাওঁ আৰু কমপ্লিট পাওঁ। তেতিয়াহে গাড়ীখন সোনকালে কামবিলাক কমপ্লিট কৰি উলিয়াব পাৰিম। গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকক। এক্সিডেণ্ট হোৱা গাড়ীখন কেনেকৈ নতুনকৈ আমি সজাই দিব পাৰোঁ, কেনেকুৱা হয় আপোনালোকে ভিডিঅ'টো আগলৈ চালে গম পাব। ফাইনেলি মই গাড়ীখন ডিছমেণ্টেল কৰিলোঁ, আৰু ফ্ৰণ্টৰ বাম্পাৰ, বনেট, ৰেডিয়েটৰ কমপ্লিট খোলাৰ পিছত দেখিলোঁ যে গাড়ীখনৰ কমপ্লিট ভিতৰৰ বস্তু ডেমেজ হৈ আহিছে। ইঞ্জিন মাউণ্টিং কমপ্লিট দুইটা ভাগি আহিছে, ইঞ্জিনটো বেকলৈ গুচি গ'ল। আৰু ইঞ্জিনৰ মাউণ্টিং ভগাৰ কাৰণে গিয়াৰবক্স কেচিং চেঞ্জ কৰিব লাগিব, অইল পাম্প চেঞ্জ কৰিব লাগিব। যিহেতু গিয়াৰবক্স কেচিং আৰু অইল পাম্পতে ইঞ্জিন মাউণ্টিঙৰ বলটো থাকে, গতিকে এইখন ফাইনেলি মই গাড়ীখনৰ ইঞ্জিনটো ডাউন কৰি লৈছোঁ। যিহেতু ইঞ্জিন ডাউন নকৰালৈকে একো কৰিব নোৱাৰি, গাড়ীখনৰ কাটিং আৰম্ভ কৰিব নোৱাৰি, কাৰণ কমপ্লিট ৱাইৰিং, পেট্ৰল পাইপ কমপ্লিট গাড়ীখনৰ ফ্ৰণ্টৰ ডিছমেণ্টেল কৰি ল'ব লাগিব, তেতিয়াহে গাড়ীখনৰ কাম আৰম্ভ কৰিব পাৰি। আৰু গাড়ীখনৰ কমপ্লিট ৱাইৰিং ছেটটো ডেমেজ হৈ আহিছে, সেইবিলাকো চব নতুন লাগিব। এতিয়া মই গাড়ীখনৰ কাটিং কৰিবলৈ লৈছোঁ। যিহেতু কমপ্লিট এপন দুটা বেণ্ড হৈ গ'ল আৰু এপন হাউচিংটো বেণ্ড হৈ গ'ল, গতিকে এইবিলাক চব ৰিপ্লেচ কৰিম। এতিয়া ভিডিঅ'ত দেখিবলৈ পাইছে প্লাজমা কাটাৰে কমপ্লিট কাটিং কৰাৰ পিছত এপন দুটা মই হাম্বল মাৰি আঁতৰাই লৈছোঁ। যিহেতু লেফ্ট আৰু ৰাইটৰ দুইটা এপন ডেমেজ হৈছে, দুইটা এপন ৰিপ্লেচ হৈছে, আৰু লেফ্ট ছাইডৰ এপন হাউচিংটোৰ লগত চেঞ্জ হৈছে, সেইবাবে দুইটা মই ছাইড কৰি লৈছোঁ। আৰু নতুন পেনেল অহাৰ পিছত আৰু নতুন পাৰ্টছবিলাক অহাৰ পিছত মই গাড়ীখনৰ কামবিলাক ষ্টাৰ্ট কৰিম। গতিকে ভিডিঅ'টো আপোনালোকে আগলৈকে চাই থাকক। এতিয়া নতুন পাৰ্টছবিলাক কমপ্লিট পাইছেহি। মই এপন মেম্বাৰবিলাক কাটিবলৈ লৈছোঁ। যিহেতু এপন মেম্বাৰ মই কমপ্লিট লগোৱা নাই, কমপ্লিট লগাবলৈ হ'লে কমপ্লিট ভিতৰলৈকে কাটিব লাগে, আৰু য'ত ডেমেজ হৈছে মই তালৈকে লগাইছোঁ। যিহেতু এইটো জইণ্ট কোম্পেনীটো থাকে, গতিকে মই এতিয়া প্লাজমা কাটাৰে এপন মেম্বাৰকেইটা কাটি পেলাই লৈছোঁ। এতিয়া মই গাড়ীখনৰ এপন মেম্বাৰকেইটা বহুৱাবলৈ লৈছোঁ। যিহেতু দুইটা এপন মেম্বাৰ নতুন বহিব, তেতিয়া মই ফাৰ্ষ্টতে ৰাইট ছাইডৰ এপন মেম্বাৰটো বহুৱাই লৈছোঁ। আৰু এইটো অৰিজিনেল জইন যেনেকৈ থাকে তেনেকৈ জইন কৰা হ'ব, যিহেতু কোম্পেনীটো এনেকৈ জইন কৰা হয়। গতিকে আপোনালোকে চাই থাকক। ফাৰ্ষ্টতে ৰাইটতো মই এতিয়া লগাই লৈছোঁ, তাৰপিছত লেফ্টতো লগাম, আৰু ইয়াৰ পিছতে হাউচিংটো লগাই পেলাই গাড়ীখন চেচিছৰ কাম কমপ্লিট কৰিম।
গাড়ীখনৰ কামবিলাক মই কমপ্লিট কৰি গৈ আছোঁ এফালৰ পৰা। ফাৰ্ষ্টতে মই এপন মেম্বাৰকেইটা লগাই এপন হাউচিং লগাই মাউণ্টিং লগাই গাড়ীখনৰ এপন মেম্বাৰকেইটা পজিশ্যনত আনি ল'লোঁ, এলাইনমেণ্ট কৰি ল'লোঁ। এতিয়া মই এপন মেম্বাৰকেইটাৰ ওপৰত যিহেতু মেম্বাৰবিলাক লাগে, আপাৰ মেম্বাৰ, মিডুল মেম্বাৰ আৰু সেইবিলাক চব মেম্বাৰবিলাক লগাই লৈছোঁ। সেইবিলাক লগোৱাৰ পিছতহে গাড়ীখনৰ সেই শ্বেপটো অনাৰ পিছতহে গাড়ীখনৰ কামবিলাক আগবঢ়াব পাৰিম, যিহেতু সেই শ্বেপটোতে গাড়ীখনৰ হেডলাইট, বনেট, বাম্পাৰ চব বহে। গতিকে ভিডিঅ'টো আপোনালোকে চাই থাকক। মই কমপ্লিট পেনেল বস্তু পাৰ্টছবিলাক লগাই পেলাই গাড়ীখনৰ কামবিলাক আগবঢ়াই লৈ গৈ আছোঁ। ভিডিঅ'ত দেখিবলৈ পাইছে কমপ্লিট মেম্বাৰবিলাক লগাই হোৱাৰ পিছত চেচিছৰ কামবিলাক কমপ্লিট হৈ গৈছে। এতিয়া মই গাড়ীখনৰ প্ৰত্যেকটো পেনেল বহুৱাবলৈ চাম আৰু তলৰ ছাছপেনশ্যন ফ্ৰেম এই ব্লেক কালাৰৰ সেইটো মই বহুৱাই লৈছোঁ, যিহেতু সেইটোতে কমপ্লিট ষ্টেয়িং বক্স আৰু হুইল, ষ্টাৰ্ট, নাকুল, বেৰিং, আৰ্ম চব বহে। গতিকে সেইটো লগাই দিলে গাড়ীখন কমপ্লিট এলাইনমেণ্ট আহি যায়। আৰু এতিয়া মই পেনেলবিলাক বহুৱাই ল'ম। ফাৰ্ষ্টতে মই বনেটখন বহুৱাই ল'ম, তাৰপিছত এটা এটাকৈ হেডলাইট, বাম্পাৰ বহে গাড়ীখনৰ কমপ্লিট ছেটিং 100% কৰিম। আৰু গাড়ীখনৰ মই ছেটিংটো একদম 100% দিবলৈ চাম, যাতে কোম্পানী ফিনিচিং আহে। গেপবিলাক বনেট, বাম্পাৰ, ফেণ্ডাৰ, হেডলাইটৰ মাজত গেপ প্ৰপাৰ থাকে, যাতে কোনেও গাড়ীখন ইমান মেজৰ এক্সিডেণ্ট হৈছে ধৰিব নোৱাৰে। গতিকে কামবিলাক ধুনীয়াকৈ কৰিবলৈ লৈছোঁ। চাই থাকক ভিডিঅ'টো আগলৈকে। ফাইনেলি গাড়ীখনৰ 100% ছেটিঙৰ কাম কমপ্লিট হৈ গ'ল আৰু বডি এলাইনমেণ্ট 100% প্ৰপাৰ হৈ গ'ল। আৰু বনেট, ফেণ্ডাৰ, হেডলাইট, বাম্পাৰৰ মাজত গেপবিলাক প্ৰপাৰ ৰাখিছোঁ মই, যাতে কোনেও গাড়ীখন এক্সিডেণ্ট হৈছে বুলি ধৰিব নোৱাৰে, ইমান মেজৰ এক্সিডেণ্ট। আৰু কমপ্লিট ছেটিং হোৱাৰ পিছত মই গাড়ীখনৰ এতিয়া ৱেল্ডিঙৰ কাম কৰিবলৈ লৈছোঁ। এতিয়া মই ৱেল্ডিঙৰ কামটো কৰি আছোঁ আৰু ৱেল্ডিং কমপ্লিট হোৱাৰ পিছত মই গাড়ীখনৰ ছাৰ্ফেচাৰ মাৰিম, যিটো প্ৰাইমাৰ বুলি কয়। তাৰ ওপৰতে মই বডি চিলেণ্ড এপ্লাই কৰিম আৰু বডি চিলেণ্ডটো এপ্লাই কৰিলে গাড়ীখনৰ চাউণ্ড নাহে আৰু ভিতৰলৈ যিহেতু কাটিং কৰোঁতে কিছুমান ফাটি যায় স্পট, সেইবিলাকত পানী লিকেজ নহয় ভিতৰলৈ। আৰু ভিডিঅ'টো এনেকৈ ধৰণে আপোনালোকে চাই থাকক। আৰু মোৰ যদি এনেকুৱা ভিডিঅ' চাই থাকিব বিচাৰে, মোৰ ফেচবুক পেজটো ফ'ল' কৰি ল'ব, তেতিয়াহে এনেকুৱা ধৰণৰ ভিডিঅ' পাব। আৰু মোৰ এটা ইউটিউবত চেনেল আছে ডেণ্টা সুশান বুলি, সেইটো চাৰ্চ কৰি ছাবস্ক্ৰাইব কৰি ল'ব। আৰু তাতো মই এনেকুৱা ধৰণৰ ভিডিঅ' দি থাকোঁ আৰু তাতো আপোনালোকে ভিডিঅ' চাই থাকিব পাৰে। লং ভিডিঅ' দিওঁ, শ্বৰ্ট ভিডিঅ' দিওঁ। গাড়ীখনৰ ৱেল্ডিঙৰ কাম কমপ্লিট হোৱাৰ পিছত মই গাড়ীখনৰ প্ৰাইমাৰ মাৰিলোঁ। প্ৰাইমাৰ মাৰাৰ পিছত গাড়ীখনৰ বডি চিলেনৰ কাম কমপ্লিট কৰি কালাৰৰ কাম কমপ্লিট কৰিলোঁ, যিহেতু গাড়ীখনৰ এপন মেম্বাৰ আৰু ফ্ৰণ্টৰ কমপ্লিট চেচিছটো নতুন বনাইছোঁ। আৰু ইয়াৰ পিছতে মই গাড়ীখনৰ ইঞ্জিন উঠাই গাড়ীখন ষ্টাৰ্ট কৰি কমপ্লিট কৰি লওঁ। তাৰপিছতে গাড়ীখনৰ বডি পাৰ্টছবিলাক এটা এটাকৈ মই ইনষ্টল কৰি গাড়ীখন কমপ্লিট কৰিম। আৰু যিহেতু উইণ্ডশ্বিল্ডখনো ক্ৰেক হৈ আহিছে, সেইখনো মই ৰিপ্লেচ কৰিছোঁ, সেইখনো নতুন বহুৱাই গাড়ীখন কাম কমপ্লিট কৰি আপোনালোকলৈ ফাইনেল ভিডিঅ'টো আগবঢ়াম। আৰু ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট আৰু মোক ইউটিউব চেনেলটো ডেণ্টা সুশান ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।